দেখা লাগব ছাৰতে এটা ভাল পদক্ষেপ লৈ মানে ভাল কাম কৰি আছে পাঠশালাত মই অসমবাসী ৰাইজ নমস্কাৰ দেৱপ্ৰতিম ব্লগ চেনেলৰ নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ তো গাইজ আজি কি সামগ্ৰী নেকি নিশ্চয় বিহু লাগছে অলপ মনটোত আপোনালোকৰ বিলাকে মোৰো লাগছি দিয়ক মানে বিহু আহিছে না তো বিহু জস্তু লাগে আমি মানে বিহুটো ৰাখিব লাগিব আমাৰ সংস্কৃতি তো ৰাজদীপে মোক পুৱাই ফোন কৰিছে আজি বিহুৰ কৰ্মশালা আছে আমাৰ থিয়েটাৰত তাতে বিহু আহিব আৰু মই ভিডিঅ' নাপাম সেনেটো হ'ব নোৱাৰে নে নহয় তো যাব লাগিব তো যাম এতিয়া তাতে গৈ কলেজত যাওঁ ফৰ্ম ফিল আপ কৰিব লাগে আছে অলপ পইচা দিব লাগে আছে তো লগৰকেইটাতে হোষ্টেলত যাওঁ হোষ্টেলত যাই কলেজত যাওঁ 5 সেকেন্ড মানত কলেজৰ পৰা আহো 5 সেকেন্ডত বোলে দে यार স্পাইডাৰমেন লাষ্ট পাব A few minutes later কাইল পৰা আহিছে না নাই এই বহুত পৰা হৈছে তাকে তো মোৰো বহুত পৰা আহিছে কিতাপ পঢ়াই পুৰা ব্যস্ত কৰা হৈছে কিতাপ বেছি 2 টাকা বেছিকৈ দিব ইমান নতুন হৈছে কিতাপ পঢ়াই তো গাইছ আহি পাই গ'লো কলেজ আমাৰ কলেজৰ গেট বাকীখিনি মই কলেজ চবে চিনি পাই দিয়ক আনন্দৰাম বুলি বহুত ভিডিঅ' বনাইছোঁ আগতে আনন্দৰামৰ ওপৰত তই ভাই মোৰ কি নাম ভাই বকৰ নামটো লাষ্ট মানে গেট পোৱা নাই শংকু বিশ্বাস তো যাম গোটেইকেইটা আজি ইফালে ফাৰ্ষ্ট ইয়াৰ এডমিশ্যন ল'ব আহিছে নে কিবা গাইছ মই আহি পাই গ'লোঁ ইয়াতে বিহুৰ কৰ্মশালা চলি আছে এইফালে ডিম্বল ভাই অৰুণিম ভাই এই একবাৰ হাই দিদি একদম ফালাফালি হ'ব আজি ইফালে ৰাজদীপ আছে আৰু ইফালে আৰু এটা ৰাজদীপ আছে ধুইলা আহি মানে বিহুৰ সেই কৰি আছে তো ভাল লাগছে কিবা এটা আহি মানে বিহু লাগছে নে গাঁৱত বিহু আহি আছে পাপন দা আহি আছে কেই তাৰিখে আহিব পাঠশালাত 16 তাৰিখে পাপন দা 16 তাৰিখে পাঠশালা আহি আছে এইখিনি একদম ফালাফালি লগ এটা হ'ব একদম ফালাফালি এতিয়া চব মানুহে খাব লৈছি তো আজি মই বেছি কথা নকওঁ আপোনালোকে বিহুৱে চাওক মানে আমাজন নেটফ্লিক্সত বহুত চিনেমা চালাক আজি বিহু চাওক অলপ বিহু তো গাইছে তাতে সুন্দৰকৈ এখন পোষ্টাৰ মাৰা আছে বাহন গ্ৰুপ অফ ইনষ্টিটিউশ্যনছ বিহু কৰ্মশালা 2022 তো গ্ৰুপটোৱে পাতিছে কিজানি বিহু কৰ্মশালাখন তো এটা বিৰাট ভাল কাম কৰিছে দিয়ক তো গাইছ দৰ্শক বাহিৰতো আছে দিয়ক বাহিৰৰ পৰা চাইছে মানে বিহুবোৰ চবৰে ঘৰত লাগছে আমাৰ ঘৰত লাগে নে একলে কি ব্লগাৰ হৈছে আকৌ লাষ্ট কৰি আপুনি এতিয়া কিমান মানুহ আছে এতিয়া এটা কথা কওঁ চাব এতিয়া 100টা মানুহ আছে খুব বেছি আপোনালোকৰ কিমান মানুহ মোৰ ফেমিলিত 1800 মানুহ যায় হয়নে নহয় গতিকে এতিয়া 100 মানুহক লাষ্ট কৰি মই 1800 মানুহক সেনে কৰিব নোৱাৰোঁ না হয়নে কিবা লাগিব ব্যৱস্থা লাগিব আজয় গান গাব আৰম্ভ কৰোঁ চেনেল 2 দিনত বন্ধ হ'ব নাগৈ ভাল চাই থাকক বিহু চাওক লগাইছে পালে ৰাজদীপ তো ভাই কেনে এক্সপিৰিয়েঞ্চ বিহু নাচো লাগি যায় ঢোল বাজা দেখলি তো সেই বাজাব নাচি দিয়ক চলি আৰু সেয়া তো আৰু কিমান দিন চলিব শেষ নেকি আজি শেষ আজি মানে কম্পিটিশ্যন চলি আছে কম্পিটিশ্যন জাষ্ট ক'ত জাষ্ট এই মাজত যিকেইটা ঘূৰি আছে এই মাজত যিকেইটা আছে মোৰ মাজত কিমান এজনী ঘূৰি আছে জাজ বুলি আছিল সেয়া তো চাই থাকক আৰু আছে অলপ চালি আৰু একদম চলি আছে তামাম মানে নাচা আনন্দৰাম ৰাতুল ছাৰ আছে এইফালে গীতাৰ্থ ছাৰ আছে এই যে কৰ্মশালাটো চলি আছে ছাৰ আপোনালোকতো যোৱা বছৰৰ পৰা জড়িত হৈ আছে তো মানে অহা বছৰ এনেকুৱা কৰ্মশালা হ'ব নাই পাঠশালাত হয় নিশ্চয় এইটো প্ৰতি বছৰে হ'ব এইটো আপোনাৰ আমি যোৱা বছৰে ভাবিছিলোঁ যে আমাৰ একচুৱেলি মেইন টাৰ্গেট আছিলে স্কিল ডেভেলপমেণ্ট আৰু কালচাৰেল এটাত মানে কালচাৰেল এৰিয়াত কাম কৰা আৰু স্কিল ডেভেলপমেণ্টত কাম কৰা তাৰ কাৰণে আমাৰ বিভিন্ন পদক্ষেপ লোৱা হৈছে তাৰে মাজত এটা পদক্ষেপ হ'ল এই বিহু কৰ্মশালা সেইটো যোৱা বছৰ আমি যেতিয়া বিহু কৰ্মশালাটো অৰ্গেনাইজ কৰিছিলোঁ তেতিয়া বহুত ভাল ৰেচপঞ্চ পাইছিলোঁ তো সেইকাৰণে আমি এইটো এতিয়া বছৰে পাতিম আৰু অহা বছৰলৈকে আৰু ডাঙৰ হ'ব আমাৰ আশা কৰিছোঁ আৰু অহা বছৰলৈকে আৰু ডাঙৰ হৈ যাব ছাৰ আজি মানে এতিয়া আমাৰ মানে এই কৰ্মশালাত কিমানমান মানুহ জড়িত হৈ আছে এতিয়া আমাৰ কৰ্মশালাৰ টোটেল আপোনাৰ টিম হিচাপে আমি 20জনমান আছোঁ 20জনমান আৰু ইয়াত যিখিনি মানে বিহু নাচনি হওক বা ঢুলীয়া হওক কিমানজনমান আছে ইয়াত বিহু নাচনি ঢুলীয়া টোটেল ঢুলীয়া বিহু নাচনি মিলি আপোনাৰ 80জনমান 80জন বহুত এটা ডাঙৰ টিম হৈ আছে হয় পিছলৈকে আমি 100+ টাৰ্গেট ৰাখিছোঁ অহা বছৰলৈকে আৰু তাৰে পিছত আমি মানে নাম্বাৰটো বঢ়াই যাম আমাৰ এইটো টাৰ্গেট আছে
বিহু মেইন আমাৰ বিহুতে আমি ৰাখবা লাগিব ছাৰতে এটা ভাল পদক্ষেপ লৈ মানে ভাল কাম কৰি আছে পাঠশালাত ছাৰ ধন্যবাদ থেংক ইউ থেংক ইউ কি নাম তোমাৰ অনুকূলিতা ক'ত ঘৰ এতিয়া নেকি মই ভিডিঅ' চাওঁ বাপৰে থেংক ইউ যে সৰু বিহু দেখছি না তাই মানে বাৰে বাৰে নাচবা যে ডাঙৰ এটা নাচা দেখি যাবই দিয়কচোন মানে বিহু দেখিলে নাচা নুচি বিহু মেইন তো গাইছ আবা শুনক বাই বাই দিলোঁ আহিলোঁ হ'লে ইটা আমাৰ পাছলৈ আহিছে বজালি মহোৎসৱ তো ইটা তাতে ব্লগ বনাম এটা তামাম ব্লগ তো তাত যাবি না নাচো বল গোটেইকেইটা আজি নহয়ে তো গাইছ দেখাম ৰ'ব বজালি মহোৎসৱত দেখাম তো আজি ভিডিঅ'টো শেষ কৰি দিয়ক আৰু বহুত লম্বা হ'লে অলৰেডি কিবা 7 মিনিট না অ' মা অলপ লাহে লাহে কথা কয় অলপ কোনো কথা পাতি আছে তো যিয়ে নহওক দিয়ক ভিডিঅ'টো শেষ কৰি ভাল লাইক শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰি ক'ব কেনেবা লাগ আৰু সেয়ে বাকী বিহু লাগছে না গাঁৱত আজি ভিডিঅ'টো চাই তো মোৰ কিন্তু লাগছে একদম বিহু আহি আছে বিহুটো ধামাকা ব্লগ পাব পাপন দা আহিছে পাঠশালাত তো সেয়া কিবা এটা ফালাফালি হ'ব আৰু দিয়ক তেনেহ'লে বাই বাই মই ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব আইডিটো আহি থাকিব আৰু ডিছক্ৰিপশ্যন লিংক দিয়াও আছে জইন দিছে জিংকে যায় মুঠতে জিংকে যাওক মুঠতে ফ'ল' কৰক আৰু সেই আকৌ লগ নতুন ধামাকা ভিডিঅ'টো আজিলৈ বাই বাই দাদা জয় এখন বাই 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 বাই